ৱেলকাম টু মাই চেনেল ৰীতা হাজৰিকা দাস। সম্পূৰ্ণকৈ চাই থাকিব ভিডিঅ'টো। নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মই ৰীতা হাজৰিকা দাসে মোৰ ৰান্ধনীশালৰ পৰা আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ। আৰু আজি মই আপোনালোকলৈ আগবঢ়াইছোঁ আন এটা সুন্দৰ ৰেচিপি, সেইটো হৈছে এতিয়া নকওঁ, আপোনালোকে চাই থাকিব। খুব সুন্দৰ ৰেচিপি হয়, এটা গোৱা ষ্টাইলত বনাম মই ৰেচিপিটো, আৰু কিহেৰে বনাম, কেনেকৈ বনাম আপোনালোকে চাই থাকিব, তেতিয়া গম পাব। আৰু বৰ বেছি মানে টান নহয়, একদম সহজ আৰু সহজতে সোনকালে বনাব পাৰি। আৰু কেনেকৈ বনাম আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই থাকিব, আৰু কণ্টিনিউ চালেহে গম পাব যে বস্তুটো কি হয়, কিহেৰে বনাইছোঁ, কেনেকৈ বনাইছোঁ। তেতিয়াহ'লে অকণো পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। ইয়াত মই খুন্দিছোঁ আদা, এয়া আদা, এইটো আদা খুন্দিছোঁ ইয়াত, আৰু এতিয়া নহৰু বেলেগে খুন্দি ল'ম। আৰু এয়া হৈছে কি, আপোনালোকে নিশ্চয় চিনি পাইছে, এয়া হৈছে মিছা মাছ, ডাঙৰ মিছা মাছটো হয়। মই বজাৰৰ পৰা আনি মেলি ধুই পখালি ইয়াক চাফা কৰি ল'লোঁ, বাকলি গুচাই ল'লোঁ, ঠেং ঠোংবিলাক চব গুচাই মেলি চাফা কৰি ল'লোঁ, আৰু তেলত ধুনীয়াকৈ ভাজি ল'লোঁ অলপমান। আৰু এইখিনি এতিয়া মই বনাবৰ কাৰণে ইয়াৰ লগত যোগাৰ কৰি লৈছোঁ এটা গোটা পিঁয়াজ আৰু এটা বিলাহী। আপোনালোকে যদি মেম্বাৰ সৰহ হয় সৰহকৈও ল'ব পাৰে, মই এটা পিঁয়াজ আৰু এটা বিলাহী লৈছোঁ যিহেতুকে আমাৰ মেম্বাৰ একদম কম, তিনিজন। আৰু এয়া ৰাফকৈ খুন্দি লোৱা আদা, নহৰু, এয়া হৈছে কাশ্মীৰ মিৰ্চ, আৰু এয়া হৈছে ধনিয়া পাউডাৰ, জিৰা পাউডাৰ, গৰম মছলা, আৰু ইয়াত চব মিহল হৈ আছে। আৰু এইটো হৈছে ইয়াৰ আচল যিটো মই ইউজ কৰিম, এয়া হৈছে নাৰিকলৰ হেৰি হয়, মিল্ক, কোকোনাট মিল্ক বুলি কয়। আৰু এইটো মই নাৰিকলখিনি মই গ্ৰাইণ্ডাৰত পিচি লৈ তাৰ ৰসটো উলিয়াই পেলাই গাখীৰ কৰি লৈছোঁ। আৰু এইখিনি এতিয়া মই কেনেকৈ বনাম আপোনালোকে চাই থাকিব, চালেহে গম পাব। এইটো হৈছে গোৱাৰ ৰেচিপি হয়, গোৱাৰ লোকসকলে খুব ধুনীয়াকৈ এইটো বনাই খায়, খুব টেষ্টি হয় খাবলৈ। এতিয়া মই প্ৰথমে গেছত কেৰাহীখন অলপ দেৰি গৰম কৰি থ'লোঁ, তাৰপাছতে এয়া মই ৰিফাইন তেল আৰু মিঠাতেল অলপ মিহলাই পেলাই দিছোঁ, আৰু মই নাৰিকল তেলো ব্যৱহাৰ কৰোঁ, এইবিলাকত নাৰিকল তেল দিলে খাবলৈ খুব সুন্দৰ হয়। আৰু এইখিনি মই তেলখিনি অকণমান গৰম হ'বলৈ দিম, আৰু ইয়াৰ পাছতে মই কি কৰিম আপোনালোকে সম্পূৰ্ণকৈ ভিডিঅ'টো চাই থাকিব, তেতিয়াহে আপোনালোকে গম পাব। আৰু একেবাৰে সহজ পদ্ধতিৰে বনাম এই ৰেচিপিটো, যিহেতুকে এই ৰেচিপিটো খুব টেষ্টি হয় খাবলৈ, খুব সুন্দৰ, খুব ভাল লাগে। এয়া তেল গৰম হৈ গ'ল, মই ইয়াত পিঁয়াজখিনি এতিয়া দি দিলোঁ। এতিয়া মই এই পিঁয়াজখিনি অলপ ৰঙচুৱাকৈ ভাজি ল'ম 3-4 মিনিটমান। তাৰপাছতে মই কি দিম আপোনালোকে চাই থাকিব। এয়া আমাৰ পিঁয়াজ ৰঙচুৱা হৈ গৈছে, এতিয়া দিছোঁ নহৰু আৰু আদা, আৰু এইখিনি মই এতিয়া ভালকৈ চাৰিওফালে লৰাই ভালকৈ ভাজি ল'ম, যাতে আদা নহৰু আৰু পিঁয়াজৰ গোন্ধটো ধুনীয়াকৈ ওলায়। লগতে দুটা কেঁচা জলকীয়া, আপোনালোকে কেঁচা জলকীয়া বেছিও দিব পাৰে যিসকলে বেছিকৈ জ্বলা খায়, আৰু মই দুটা জলকীয়া দিছোঁ। আৰু এইখিনি গোটেইখিনি আকৌ ভাজি ল'ম ধুনীয়াকৈ চাৰিওফালে লৰাই মেলি, আৰু ইয়াৰ গোন্ধটো আহিব লাগিব, আৰু আদা নহৰু পিঁয়াজৰ গোন্ধটো এনেও বহুত ভাল লাগে। আৰু এইখিনিও অকণমান ৰঙচুৱা হ'বলৈ দিম মই, আৰু 1 মিনিটমান মই ভালকৈ ভাজি ল'ম। এয়া চাওক খুব ধুনীয়া কালাৰ উঠিছে। এতিয়া মই দি যাম বিলাহী আৰু যিখিনি মছলা মই ৰেডি কৰি থৈছিলোঁ সেই মছলাখিনি মই ইয়াত দি দিম, আৰু সেইখিনি দিও মই ধুনীয়াকৈ আকৌ লৰাই ল'ম ভালকৈ। আৰু এতিয়া মই দিম তাত অলপ সোৱাদ অনুসৰি নিমখ, এই প্ৰথমতে দিছোঁ এয়া হালধি জোখৰ অনুসৰি, আৰু তাৰপাছতে দিম মই সোৱাদ অনুসৰি নিমখ, অকণমান দিছোঁ নিমখ। এইখিনি এতিয়া আকৌ ভালকৈ লৰাই মই ইয়াত এতিয়া আকৌ দিম জলকীয়া গুড়ি, আৰু এই জলকীয়া গুড়িটো অকণমান কালাৰৰ কাৰণে দিছোঁ, বেছি জ্বলা নহয়, কাশ্মীৰী মিক্স হয় এইটো। আৰু এতিয়া মই যিখিনি মছলা ৰেডি কৰি থৈছোঁ, জিৰা, ধনিয়া গুড়া, তাৰপিছতে আপোনাৰ গৰম মছলা, এইখিনি গোটেইখিনি একেলগে দি মেলি আকৌ ভালকৈ 1 মিনিট বা 2 মিনিটমান মই ভালকৈ লৰাই ল'ম।
আমার এতিয়া রেসিপি তৈয়ার হয়ে যাব বড় বেশি দেরি না লাগে এয়া দেখিছেন কি সুন্দর হয়েছে কালার এখানে আকো এতিয়া এক মিনিট মান মই ভাজি লম সেইখিনি হওয়া মানে মই বেলেগ কাম অলপ করে লো আপনাদের চাই থাকবে ভিডিওটি খুব ধুনিয়া মানে স্মেল এটা আহিছে খুব ধুনিয়া গোন্ধ আছে একদম বাহিরলৈকে গোন্ধটো ওলাইছে গোটেই মশলাখিনি একদম তেলত পুরা হেৰি হৈ গৈছেগৈ সিজি গৈছেগৈ আৰু তেলটো জিয়াই দিছে অলপ অলপকৈ এতিয়া মই ইয়াৰ এইটো ৰেচিপি বনাবৰ কাৰণে যিটো আচল প্ৰয়োজনীয় বস্তু সেইটো মই ব্যৱহাৰ কৰিম সেইটো হৈছে কি জানেনে আপোনালোকে দেখাই থাকিম এতিয়া চাই থাকিব চালে গম পাব প্রথমে মই এতিয়া ইয়াত মিছা মাছখিনি দিলাম একদম লাস্টতে সেইটো বস্তু দিম আপোনালোকে চাই থাকিব এতিয়া মই প্রথম ইয়াত এতিয়া তেলটো ইয়া এৰিছে দেখিছেনে কি সুন্দর হৈ গৈছে ইয়া এতিয়া মই ইয়াত দিম মিছা মাছ আৰু আচল যিটো মেইন বস্তু সেইটো মই অকণমান দেৰিকৈ দিম আপোনালোকক দেখুৱাইছোঁ অলৰেডি এতিয়া এইখিনি পাছতে মিছা মাছখিনি মই দি লৈছোঁ এতিয়া এইখিনি মই ভালকৈ আকৌ লৰাই ল'ম ধুনীয়াকৈ চাৰিওফালে মশলাখিনি যাতে মাছখিনিত লাগে অলপমান দেখিবলৈ ইমান ধুনীয়া হৈছে আপোনালোকে নিশ্চয় বনাই খাব তাৰপিছতে মোক কমেণ্ট কৰিব যে বস্তুটো খাই সঁচাকৈ ভাল লাগিলে আৰু আমিতো মিছা মাছ বিভিন্ন ধৰণে বনাই খাওঁ আৰু এইটো হৈছে গোৱা ষ্টাইলৰ এটা ৰেচিপি হয় তেওঁলোকে এইটো খুব ইউজ কৰে খায় গোৱাবাসীসকলে এয়া কি ধুনীয়া হৈ গৈছে গোন্ধটো একদম বহুত ধুনীয়াকৈ আহিছে ইয়াৰ স্মেল বহুত ধুনীয়া এয়া হৈয়ে গ'ল আমাৰ অলৰেডি আৰু লাষ্ট আৰু এটা দিবলৈ আছে ইয়াৰ যিটো ব্যৱহাৰ কৰিম মই এতিয়া এই ৰেচিপিটোৰ কাৰণে সেইটো হৈছে কোকোনাট হেৰি কোকোনাট মিল্ক মোৰ অইল অইল বুলি আহি আছে কাৰণ আমি কোকোনাট অইলো কেতিয়াবা ব্যৱহাৰ কৰোঁ যে এতিয়া মই ইয়াত ব্যৱহাৰ কৰিম এতিয়া কোকোনাট মিল্ক আমাৰ তিনিটা মানুহৰ কাৰণে একাপেই যথেষ্ট হ'ব আপোনালোকে যদি বেছি মানুহৰ কাৰণে বনায় বেছি মেম্বাৰৰ কাৰণে বনায় তেতিয়াহ'লে আপোনালোকে কোকোনাট মিল্কটো অলপ বেছিকৈ ইউজ কৰিব কাৰণ এইটোৱে আচল সোৱাদটো ইয়ে আনি দিয়ে ৰেচিপিটোৰ কালাৰ দেখিছে কি সুন্দৰ হৈ গৈছে এতিয়া মই লাহেকৈ এতিয়া এয়া হৈ গৈছে আৰু মাছখিনিটো অলৰেডি ভজা আছেই এতিয়া মই দিম কোকোনাট মিল্ক আপোনালোকে চাই থাকিব আৰু চালেই নহ'ব আপোনালোকে বনাই খাব এয়া মই পুৰা একাপ দিছোঁ আমাৰ তিনিজন মেম্বাৰৰ কাৰণে পুৰা একাপ ব্যৱহাৰ কৰিছোঁ দেখিছে কি ধুনীয়া হৈছে কালাৰ এতিয়া মই লৰাই মেলি আৰু দহ মিনিটমান মই গেছৰ ওপৰত উঠাই থওঁ গেছটো অকণ ধিমাই দিম যাতে মানে আপোনাৰ মিল্কখিনিত মানে টুটি নাযায় মানে শুকান হৈ নাযায় অলপ গ্ৰেভি টাইপৰ কৰিম বস্তুটো আপোনালোকে মানে শুকানো কৰিব পাৰে শুকান কৰিলে ইমান টেষ্টি নাহিব কাৰণ ইয়াৰ জোলটোৱে আচল হয় ইয়াৰ যিটো মানে কোকোনাটৰ মিল্কৰ যিটো হেৰি সেইটো সোৱাদটোৰ মানে মাছত সোমাই যায় আৰু মছলাখিনিও তাত সোমাই যায় খাবলৈ খুব এয়া আমাৰ হৈ গ'ল কোকোনাট মিল্ক দি বনোৱা মিছা মাছৰ তৰকাৰী আৰু যদি ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু লগতে ছাবস্ক্ৰাইব কৰি দিব তেতিয়াহ'লে আজিলৈ বাই ধন্যবাদ নমস্কাৰ